আসলে এই দেশৰ নাগৰিক হিচাপে এনেকুৱা ধৰণৰ ইনভেষ্টিগেশ্যনত যদি আমি কিবা এটা কাৰণেও যদি নামটো ওলাই আমি ইনভেষ্টিগেশ্যনৰ পাৰ্ট হোৱাটো নেচেচাৰী হৈ যায়। আৰু যিহেতু পডকাষ্টৰ প্ৰসংগ আহিছিল, এনেকুৱা এটা ধাৰণা ওলাই দিয়া হৈছিল যে পডকাষ্টবোৰ কেৱল প্ৰমোশ্যনৰ কাৰণে ব্যৱহাৰ কৰা হয়, কাৰণ ডিজিটেল প্লেটফৰ্মত হয় আৰু খুব নতুন বস্তু এটা। ইয়াতে সেইকাৰণে আজি আমাক ষ্টেটমেণ্ট এটা ৰেকৰ্ড কৰিবলৈ মতা হ'ল যে কি ধৰণে পডকাষ্টবোৰ আমি কৰোঁ, কিয় কৰোঁ আৰু কেনেকৈ তেওঁক বিশেষকৈ চুমি বৰাক আমি নিমন্ত্ৰণ জনাইছিলোঁ, সেইবাবে আনিলে, মাতিলে। মাতাৰ পিছত ইয়াতে ধুনীয়াকৈ খোজ কৰি গোটেইখিনি কথা ষ্টেটমেণ্টত ৰেকৰ্ড কৰিলে। ৰেকৰ্ড কৰাৰ পিছত বেছি দেৰি দীঘলীয়া কথা নহ'ল, চুটি কথাই হ'ল, তেওঁলোকে ফৰ্মেলি কথাখিনি খালি ৰাখিলে। আৰু বাকী সেয়াই আৰু, পডকাষ্ট আৰু যে প্ৰমোশ্যন একেই নহয় সেই কথাটো ইয়াৰ পিছত ওলাই যাব বুলি আমি আশা কৰিছোঁ। সত্য যেতিয়া বাহিৰত থাকিব তেতিয়া বেছি ভাল, আৰু যদি তাৰ কাৰণে আমি এনেকৈ আহি পেলাই কথাখিনি কোৱাটো দৰকাৰী, তেতিয়া আমি ইয়াৰে আহি পেলাই কথাখিনি কোৱাটো হয়তো আমাৰ বাবে দৰকাৰী হৈ যায়। সেইবাবে আজি আহিলোঁ আৰু গোটেইখিনি কথা ভাবি। বিশেষকৈ সেইদিনাখন যেতিয়া এই ঘটনাটো হ'ল, আমাৰ প্ৰত্যেকটো চেনেলত আমাৰ পডকাষ্টৰ ক্লিপ এটা দিছিল বিয়াৰ কথা। আৰু যদি আপুনি মন কৰে, তেওঁ চাৰেণ্ডাৰ কৰাৰ পিছত অকল এটা নিউজ চেনেলক তেওঁ এটা ইণ্টাৰভিউত বেলেগ ধৰণে তেওঁ ব্যাখ্যা এটা আগবঢ়াইছিল। আমাৰ একঘণ্টীয়া পডকাষ্টত এবাৰো তেওঁ বিশাল ফুকনৰ নামটো লোৱা নাছিল, কিন্তু তেওঁ যি ইণ্টাৰভিউ ৰিচেণ্টলি দিলে তাতে অকল বিশাল ফুকনৰে নাম লৈছিল। সেই দুটা সত্য আমি দেখোঁ যে কোনটো সত্য আমি নাজানো। সেয়েহে আমাৰ যিহেতু পডকাষ্টত তেওঁ বিয়াৰ কথা বিশেষকৈ কৈছিল, চাগে সেইকাৰণে অলপ চৰ্চাত আহিল। আৰু বিশেষকৈ স্কেম বা ট্ৰেডিং যোনটোৰ কথা তেওঁলোকে স্কেমটো কৰিলে, সেই কথা আমি পডকাষ্টত আলোচনা কৰা নাছিলোঁ, কেৱল বিয়াৰ কথাই আলোচনা কৰিছিলোঁ। সেয়েহে এতিয়া আমাক সেইখিনি কথাই আজি সুধিলে, সোধাৰ পিছত সেইখিনি কথা আমি ষ্টেটমেণ্টত দিলোঁ, ভালকৈ ক'লোঁ কথাখিনি। আৰু সেই মানে